আজি দ্বিতীয়টো দিন। যোৱাকালি এই স্থানতে সংঘটিত হৈছিল এই অভিযুক্ত ঘটনাটো, যিধৰণে দীপৌ নদীত এটা পৰিয়াল শেষ হৈ গৈছিল ঠিক একেধৰণে যোৱাকালি পুৱা প্ৰায় 10:30 বজাত ধেমাজিৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ এই যি গেলুৱা নদীৰ যিখন দলং আছে, পকী দলং, সেই পকী দলঙৰ পৰাই এখন আইটেন বাহন তলত পৰিছিল আৰু তলত পৰাৰ মুহূৰ্ততে বাহনখনৰ পৰা দুগৰাকী মহিলাক বাহনৰ পৰা ওলাই পৰা দুগৰাকী মহিলাক স্থানীয় লোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল। আৰু তাৰ পাছত আচলতে যি 3গৰাকী লোক বিশেষকৈ পৰিয়ালটোৰ মুখ্য পিতৃ আৰু সৰু কন্যা লগতে চালকজন সন্ধানহীন হৈ আছে। তাৰ পৰা কালিৰ পৰা আচলতে দেখা গৈছে NDRF SDRFৰ দলে বিশেষভাৱে ইয়াত অভিযান চলালে, কিন্তু প্ৰায় নিশা 8:30 বজাৰ পৰ্যন্ত অভিযান চলোৱাৰ পিছতো কালি সক্ষম নহ'ল। আজি পুনৰ পুৱা প্ৰায় 5:00 বজাৰ পৰা এনেধৰণে ইয়াত অভিযান চলাইছে এইখন গেলুৱা নদী। গেলুৱা নদীত আচলতে যোৱাকালি যথেষ্ট পানী আছিলে, পানীৰ বাবে যোৱা যি অভিযান, এই অভিযানত সক্ষম নহ'ল। আৰু আজিও পুৱাৰ ভাগৰ পৰা যিহেতু অভিযান চলাইছে, এই অভিযানৰ পিছত আমি এটা বস্তু দেখাব বিচাৰিছোঁ। এইখনেই নদী, আগলৈ কিছু সৰু হৈ গৈছে। প্ৰথম যি দলঙৰ তলৰ অংশটো যথেষ্ট বহল আৰু ইয়াৰ পৰা অকণমান শেষ হৈ গৈছে। আজি পুৱাৰ ভাগৰ পৰা NDRFৰ দল, SDRFৰ দল, ডিব্ৰুগড়ৰ পৰা অহা এটা দলে ইতিমধ্যে যি অভিযান চলাইছে তাতোতকৈ অতিকৈ গুৰুত্বপূৰ্ণ কথা, আৰু কিছু সময়ৰ পিছতে অৰুণাচলৰ দুইমুখৰ পৰা আহি পাব বিশেষ আচলতে ছনাৰ ছিষ্টেম। এই ছনাৰ ছিষ্টেমৰ জৰিয়তে NDRFৰ দলে আমাক যি কথা কৈছে যে ছনাৰ ছিষ্টেমৰ জৰিয়তে ইয়াত অন্ততঃ গাড়ীখনৰ সম্ভেদ লাভ কৰিবলৈ তেওঁলোক সক্ষম হ'ব, যিহেতু অত্যাধুনিক পদ্ধতি, আৰু অত্যাধুনিক পদ্ধতি, আৰু হয়তো 1-1.5 ঘণ্টাৰ ভিতৰত আহি ধেমাজি পাবহি। তাৰপিছত ছনাৰ ছিষ্টেমৰ জৰিয়তে এই গাড়ীখন আৰু 3গৰাকী ব্যক্তিৰ সন্ধান কৰা হ'ব। তাৰ পূৰ্বে আচলতে তেওঁলোকে নিজাববীয়াকৈ অভিযান চলাই আছে যাতে ইয়াত সক্ষম হয়। এয়া যোৱাকালি যথেষ্ট হাজাৰ হাজাৰ লোকে আচলতে উপস্থিত হৈছিল, কিন্তু প্ৰশাসনৰ ফালৰ পৰা পিছত ইয়াতলৈ তেওঁলোকক আহিবলৈ দিয়া হোৱা নাছিল। আৰু আজি যথেষ্ট কটকটীয়া নিৰাপত্তা কৰিছে, এই অংশত বিশেষকৈ যোৱাকালি যথেষ্ট ভিৰ আছিল, আজি কিন্তু নিৰাপত্তাৰক্ষীয়ে এই স্থানলৈ আহিবলৈ দিয়া হোৱা নাই। যিহেতু NDRFৰ SDRFৰ দলৰ বা প্ৰশাসনৰ লোকসকলৰ এই কাম কৰাত যথেষ্ট অসুবিধা হয় এই স্থানত যেতিয়া যথেষ্ট লোক সমবেত হৈ থাকে, কিন্তু আনটোফালে দেখিছে কিছুসংখ্যক লোক এতিয়াও আছে। এই লোকসকলে ক্ৰমান্বয়ে উৎসুকতা তেওঁলোকৰ বাঢ়িছে যে আচলতে কেনেধৰণে সন্ধান পায় নে নাপায় তেওঁলোকে চাবলৈ আহিছে। পুৱাৰ ভাগৰ পৰা তেওঁলোক ওলাই মেলি আহিছে, আৰু যিহেতু 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, গতিকে আচলতে ভিৰ হোৱাটো নিশ্চিত। বিভিন্ন এই পথেৰে যোৱা লোকেও এপাক ৰৈ তেওঁলোকে চাই গৈছে, সৰ্বতোপ্ৰকাৰে চেষ্টা কৰিছে বৰ্তমানলৈকে, কিন্তু আমিও আশা কৰিছোঁ হয়তো খুব সোনকালেই বাহনখন ওলাব। আচলতে এই স্থানত যথেষ্ট দ, আমি ইয়াৰ স্থানীয় লোকৰ পৰা যি তথ্য লাভ কৰিছোঁ যে ইয়াত যথেষ্ট বোকা আছে। গাড়ীখন নিশ্চিতভাৱে তেওঁলোকে ক'ব বিচাৰে যে বোকাৰ তলত সোমাই পৰিছে, আৰু যাৰ বাবে আচলতে এতিয়া পৰ্যন্ত ইয়াৰ সন্ধান লাভ কৰা নাই। গতিকে প্ৰথম কথা এইটোকে ক'ব বিচাৰিছোঁ যে বৰ্তমানে ছনাৰ ছিষ্টেম আহি পাব, অত্যাধুনিক ছনাৰ ছিষ্টেম এই অৰুণাচলৰ দুইমুখৰ পৰা আহিব, ইতিমধ্যে লখিমপুৰ পাৰ কৰিছে, আৰু 1-1.5 ঘণ্টাৰ ভিতৰত তেওঁলোকে ইয়াত উপস্থিত হ'ব। আৰু ছনাৰ ছিষ্টেমৰ জৰিয়তে গাড়ীখনৰ অথবা আৰু তাত থকা 3গৰাকী ব্যক্তিৰ সন্ধান উলিওৱা হ'ব। প্ৰশাসনৰ ফালৰ পৰা সকলো প্ৰকাৰে চেষ্টা অব্যাহত ৰাখিছে। আমি সংবাদ মাধ্যমৰ লোকসকল আহি ইয়াত উপস্থিত হৈছোঁ পুৱাৰ ভাগৰ পৰা, যিহেতু অভিযান তেওঁলোকে আৰম্ভ কৰিছে, আমি ইয়াত পুৱাৰ ভাগৰ পৰা আছোঁ, গতিকে আগলৈ দেখাই যাম।